ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ঘটনা গৰিহণা কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ দোষী কঠোৰ শাস্তিৰ পোষকতা কৰিছে সৰ্বানন্দ সোণোৱালে। ৰেগিঙৰ ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। কোনো কাৰণতে ৰেগিং হ'ব নালাগে, অতীৰ্থক অত্যাচাৰ কৰা কাৰ্যক সভ্য সমাজে সহ্য নকৰে, ভৱিষ্যতে যাতে কোনো প্ৰতিষ্ঠানত তেনেকুৱা ঘটনা নহয়, এই কথা উল্লেখ কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। এইটো এটা অত্যন্ত দুৰ্ভাগ্যজনক, কেতিয়াও হ'ব নালাগে। আৰু আপোনালোকে জানে যে আগৰ পৰাই অসমৰ ৰাইজে বা গোটেই ভাৰতবৰ্ষৰ ৰাইজে এই ক্ষেত্ৰত এটা কথা সমাজত সজাগতা বৃদ্ধি কৰাৰ বাবে বিভিন্ন ঠাইত এই ক্ষেত্ৰত সভা সমিতিও হৈছে। কোনো কাৰণৰ ৰেগিং হ'ব নালাগে, নিজৰ সতীৰ্থক এনেধৰণৰ অত্যাচাৰ কৰা কোনো যুক্তিত কোনো সভ্য সমাজে সেইটো স্বীকাৰ কৰিব নোৱাৰে। গতিকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ে যিবিলাক পানিটিপ মেজাৰ্ছ আছে সঠিক লৈছে, আৰু মই ভাবোঁ ভৱিষ্যতৰ দিনত যাতে এনেকুৱা কোনো ঘটনা কোনো ইনষ্টিটিউশ্যনত সংঘটিত নহয়, তাৰ বাবে ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী, অভিভাৱক অভিভাৱিকা যৌথভাৱে মিলিত প্ৰচেষ্টাৰ এই ক্ষেত্ৰত তেখেতসকলে দৃঢ়তা দেখাব লাগিব। আৰু মই সকলোকে সেইটোৱে আহ্বান জনাওঁ। আৰু মই ভাবোঁ যে এই ক্ষেত্ৰত সকলোৱে আগন্তুক দিনত দেশৰ ভৱিষ্যত গঢ় দিয়াৰ বাবে, ছাত্ৰ ছাত্ৰীসকলৰ এটা ভাল ভৱিষ্যত গঢ় দিয়াৰ বাবে এই ক্ষেত্ৰত সকলোৱে সজাগতা, সমাজৰ প্ৰতি দায়বদ্ধতা, মানৱীয় দায়িত্ববোধ সকলোৱে যাতে পালন কৰে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।